Hello everyone, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ফ্লগত স্বাগতম জনাইছো আশা কৰো সকলোৰে ভাল আৰু এতিয়া যাবলৈ লৈছো ইয়া ডিউটিলে হেলমেট চেলমেট লৈ মিলি আজৰি হৈছো আৰু আপোনালোকক দেখুৱাই গৈ থাকিম কি কি কৰো ব্লক স্কুটিখন লৈ লওঁ ঘৰৰ পৰা তাৰ পিছত ইয়া গাড়ী লৈছো আৰু ৰেডি হৈছো গাড়ীখন মানে কি ৰাস্তাত এঘৰটা থম থৈ মিলি বাছত যাম তো ব্লক গাড়ি খন থৈ ললো আৰু এতিয়া বলক হেৰি ইয়া ফালে ববিতা বহুত দিনৰ মূৰত তো বলক এতিয়া বাছ পাওঁ নে নাপাওঁ তো ঠিকে নাই তথাপিও আৰু লাইন গাড়ীত যাম আৰু ভাবিছোঁ তো বলক আজি বহুত কেইজনীক আপোনালোকে লগ পাব আমাৰ লগৰ তো সকলোকে আজি চিনাকি কৰাই দিম ¡Gracias!